নমস্কাৰ মই ত্ৰিদীপ ভাগৱতী এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে এইটো গম পাইছে আজি আমি বানপানীৰ বিষয়ে কথা পাতিম মই যেতিয়া দুহেজাৰ ষোল্ল চনত মেট্ৰিক পৰীক্ষা দিছিলোঁ আমাক এখন ৰচনা পঢ়িবলৈ দিয়া হৈছিল ৰচনাখনৰ নাম আছিল অসমৰ বানপানী সেই ৰচনাখন এইবাবে পঢ়িব দিয়া হৈছিল কাৰণ প্ৰত্যেক বছৰ অসমত বানপানী হয় গতিকে বানপানী অসমত প্ৰত্যেক বছৰ এটা কাৰেণ্ট এফেয়াৰ্ছ আৰু কাৰেণ্ট এফেয়াৰ্ছ সাময়িক প্ৰসংগৰ বিষয়ৰ পৰা যদি ৰচনা আহে পৰীক্ষাত সেই ৰচনাখনেই আহিব অসমৰ বানপানী সেই ৰচনাখন আমিও পঢ়িছিলোঁ ভিডিঅ' চাই থকা আপোনালোক আটাই চাগে নিজৰ মেট্ৰিকৰ সময়ত এই ৰচনাখন নপৰাকৈ থকা নাছিল যে অসমৰ বানপানী সমস্যা এই গোটেই ৰচনাখন অসমৰ প্ৰত্যেকটো প্ৰজন্মৰ প্ৰত্যেকজন মানুহে ঊনৈশশ সাতচল্লিছ চনত যেতিয়াৰ পৰা অসম স্বাধীন হৈছে তেতিয়াৰ পৰা পঢ়ি আহিব লগা হৈছে আৰু সেই গোটেই বিষয়টো সন্দৰ্ভতেই আজি আমি কিছু কথা মুকলিকে পাতিব বিচাৰিছোঁ অসমৰ যিটো বানপানী সমস্যা যিটো সমস্যা মই ভিডিঅ'টো প্ৰস্তুত কৰিছো আজি ৰাতিপুৱা গুৱাহাটীৰ জ্যোতি নগৰত কাইলৈ ৰাতি এগৰাকী পিতৃৰ সৈতে গৈ থকা এটা সন্তান উন্মুক্ত নলাৰ পৰিল আৰু এতিয়ালৈকে মই ভিডিঅ'টো বনোৱালৈকে সেই সন্তান জনক বিচাৰি উলিয়াব আমাৰ গুৱাহাটীৰ সকল ব্যৱস্থাপকসকলে পৰা নাই কিমান বেছি লাজ লগা কিমান বেছি দুখ লগা কথা এটা আপোনালোকে কল্পনা কৰকচোন গুৱাহাটীৰ উন্মুক্ত ললাত পৰি নৰ্দমাত পৰি এই গুৱাহাটীত আজি শিশু এজনৰ মৃত্যু হৈছে আৰু আমি মহানগৰ মহানগৰ স্মাৰ্ট চিটি এই ধৰণৰ কথা বতৰাৰে গুৱাহাটীক অভিহিত কৰি থাকোঁ এই ধৰণৰ এটা বাস্তৱ পৰিস্থিতিৰ লগত অসমীয়া জাতিটোৱে যোৱা চৌসত্তৰ বছৰ ধৰি যুঁজিছে আৰু এই সমস্যাটোৰ ফলত লোকচান কেৱল ৰাইজৰ হৈছে কিন্তু লাভ বহুতৰ হৈছে কাৰ হৈছে আজি সেই কথাবোৰ পাতিল আপোনালোক আটাই জানে ঊনৈশশ পঞ্চাশ চনত অসমত এটা ডাঙৰ ভূমিকম্প হৈছিল বৰ ভূইকপ হৈছিল সেই বৰ ভূইকপৰ পাছতেই অসমত বানপানীৰ প্ৰাবল্য বৃদ্ধি পাবলৈ আৰম্ভ কৰে বানপানীয়ে তাণ্ডৱ চলাবলৈ আৰম্ভ কৰে উনৈশ চৌৱন্ন চনত বিধি বান হয় আৰু তাৰ পাছত প্ৰত্যেক বছৰ অসমে বানৰ সন্মুখীন হৈছে বানৰ ফলত অসমৰ প্ৰায় চল্লিশ শতাংশ এলেকাই বানৰ বাবে আসক্ত হয় বানত আক্ৰান্ত হয় প্ৰত্যেক বছৰ এই ছবি আমি দেখিবলৈ পাওঁ এতিয়ালৈ অসমৰ বহু কৃষিভূমি প্ৰায় সাত দশমিক পাঁচ শতাংশ কৃষিভূমি বানে উটুৱাই নিছে নাইকিয়া হৈ গৈছে এই ধৰণৰ এটা বাস্তৱ পৰিস্থিতিৰ সৈতে অসমীয়া জাতিটোৱে ইমান বছৰ ধৰি যুঁজি থাকিব লগা হৈছে বানে আমাক ভয়ংকৰ ক্ষতি কৰি থৈ যায় প্ৰত্যেক বছৰ কোটি কোটি টকা বানত ক্ষয় হয় আৰু আটাইতকে ভয় লগা কথাটো হল যিমানে সময় আগবাঢ়িছে সিমানেই ইয়াৰ প্ৰাবল্য বৃদ্ধি পাইছে কাৰণ জলবায়ু পৰিৱৰ্তনৰ দৰে বিষয়সমূহো আজি বানৰ লগত সংলগ্ন হৈছে আপোনালোকে হয়তো জানে এই বছৰে আমি হেজাৰ হেজাৰ কোটি টকা বানত এতিয়ালৈ আমাৰ ক্ষয় হৈছে আমি এতিয়ালৈকে নষ্ট কৰিছো ইতিমধ্যে এই বছৰৰ বানত পঞ্চাশ জনতকৈ বেছি লোকৰ মৃত্যু হৈছে এনে এটা সামগ্ৰিক পৰিস্থিতিত এনে এটা বিধ্বংসী পৰিস্থিতিত আমি কিছু কথা আজি পুনৰবাৰ বিবেচনা কৰাৰ সময় আহিছে সেইবাবে আমি কথাবোৰ পুনৰ বিবেচনা কৰিব লাগে কাৰণ ঊনৈশশ পঞ্চাশ চনেই যদি মই ধৰো তাৰ পাছত অসমততো বহুকেইখন চৰকাৰ হ'ল অসমৰ প্ৰায় প্ৰত্যেকখন চৰকাৰেই বানপানী নিয়ন্ত্ৰণৰ কথাকৈ বানপানী নিয়ন্ত্ৰণৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ পৰা বোধ বিচাৰিলে এই ধৰণৰ পৰিস্থিতি এটা অসমত হৈছিল দুহেজাৰ সোতৰ চনৰ এক আগষ্টৰ দিনা সেই সময়ত ভাৰতৰ তদানীন্তন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহিছিল নৰেন্দ্ৰ মোদীয়ে অসমৰ বান সমস্যা সমাধানৰ বাবে কোটি কোটি টকাৰ আঁচনি ঘোষণা কৰিছিল এইবোৰ স্ক্ৰীণত আপোনালোকে দেখিব সেই আঁচনিবোৰ কিন্তু ৰূপায়ণ নহল ক্ৰমাগতভাৱে প্ৰত্যেকখন চৰকাৰে বানপানীৰ বিষয়টো লৈ ৰাইজৰ মাজলৈ গ'ল ৰাইজক ক'লে যে আমি বানপানীৰ সমস্যা সমাধান কৰি মথাউৰি নিৰ্মাণ কৰিম কিন্তু তেনে বহু মথাউৰি বানপানী অহাৰ লগে লগে ভাঙে আৰু মথাউৰি ভঙাৰ পাছত মথাউৰিটো নিৰ্মাণৰ বাবে ৰাইজে আকৌ আন্দোলন কৰে আকৌ মথাউৰি নিৰ্মাণ কৰা হয় আজি আমি এই কথাটোৱে পাতিব বিচাৰিছো এই যিটো ইক' চিষ্টেম বানপানী আহিলে মথাউৰি ভাঙিব মথাউৰি ভাঙিলে আকৌ নিৰ্মাণ কৰিব লাগিব মানুহে সন্দেহ কৰে যে এই গোটেই ইক' চিষ্টেমটোত ৰাজনীতি লুকাই আছে অৰ্থনীতি লুকাই আছে মানুহৰ জীৱনৰ সৈতে খেল লুকাই আছে যাৰ বাবে এই মথাউৰিবোৰ বন্ধা মানুহৰ বানপানী আহিলে আটাইতকৈ বেছি লাভ হয় এই কথাবোৰ মুকলি সত্য এই কথাবোৰ কিন্তু আমি পতাটো জৰুৰী আজি বিজ্ঞান আৰু প্ৰযুক্তিৰ এই যুগত বিজ্ঞান আৰু প্ৰযুক্তিৰ আধুনিকতাৰ এই যুগত অসমৰ বানপানীৰ সমস্যাটো যে ইমান বছৰ যে আমি কৰিব নোৱাৰিলো হব লাগিব যে আমাৰ যিসকল পঞ্চাশ চনৰ পৰা প্ৰত্যেক বছৰ বানপানীত মানুহক মৰিবলৈ এৰি দিছে বানপানী এই সমস্যাটো জাতিটোৱে আজিলৈকে সমাধান কৰিব পৰা নাই তাতকৈ বেছি লাজৰ কথা কিবা আছেনে এবাৰ নিজক সুধি চাওঁ আহকচোন ঊনৈশশ পঞ্চাশ চনৰ সেই বুইকোপৰ পৰা অসমত বানপানী হৈছে কি দুৰ্দশাৰ মাজত আজি মানুহখিনি আছে এই যে শিবিৰবোৰ পাতিছে শিবিৰবোৰত মানুহে ৰাতি একো খাবলৈ পোৱা নাই এইবাৰ বহুতে এইবাৰ বহুতে কৈছে যে সেই শিবিৰসমূহত সাহায্য দিয়া হৈছে তাৰ পাছতো এনে বহু শিবিৰ আছে য'ত এতিয়াও মানুহে খাদ্য বস্ত্ৰ শিশু খাদ্য এই আটাইবোৰ নাই পোৱা তাৰ মাজত জাতিটোৱে যোৱা বছৰ বছৰ ধৰি যুঁজি আছে আৰু আমি আজি এই গুৱাহাটীত আমাৰ আৰামদায়ক জীৱনটোৰ মাজত এই দৃশ্যও দেখিছো যে নৰ্দমাত পৰি উন্মুক্ত নৰ্দমাত পৰি এজন পিতৃয়ে নিজৰ শিশুক নিজৰ সন্তানক হেৰুৱাব লগা হৈছে ইয়াতকৈ জাতিটোৰ বাবে বেয়া সময় আছেনে এই কথাবোৰ মুকলিকৈ আমি পাতিব নালাগেনে চৰকাৰ প্ৰত্যেকখনেই এই প্ৰতিশ্ৰুতি দিয়ে শাসনলৈ আহে যে বানপানীৰ সমস্যা সমাধান হব কিন্তু বাস্তৱ সত্যটো কি বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগেনে নাই সেয়া এক অন্য বিতৰ্ক সেই কথাবোৰ দুহেজাৰ চৈধ্য চনৰ এই বিজেপি চৰকাৰৰ যিখন ঘোষণা পত্ৰ আছিল তাতো উল্লেখ কৰিছিল যে অসমৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যা কৰা হব কিন্তু কেন্দ্ৰই যিবোৰ পুঁজি মুকলি কৰি দিব লাগে সেই পুঁজিবোৰ আমি পাইছোনে নাই দৈনিক অসমৰ এই বাতৰিটো দেখিলে আপোনালোকে বুজিব কেন্দ্ৰই অসমক দিব লগা ধন বানপানীৰ বাবে প্ৰত্যেক বছৰ দিব লগা ধন তাৰ মাত্ৰ কেইটামান অংশ আমাক দিয়ে যাৰ বাবে চৰকাৰখনে বানপানীয়ে যিবোৰ ক্ষতি কৰি যায় হেজাৰ হেজাৰ টকাৰ যি লোকচান কৰি যায় মথাউৰিবোৰ ভাঙি থৈ যায় দলংবোৰ ভাঙি থৈ যায় এইবোৰ পুনৰবাৰ ৰিকভাৰ কৰাৰ কাৰণে এইবোৰ মেৰামতি কৰাৰ বাবে পৰ্যাপ্ত ধনেই নাপায় সেয়াহে বাস্তৱ আৰু আটাইতকৈ দুখ লগা কথাটো হৈছে অসমক আমি পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ মাজলৈ টকাবোৰ আদায় কৰি অনাত জাতিটো যে ব্যৰ্থ হৈছে তাৰ প্ৰমাণ এই বাতৰিটো আজি এই কথাই মই উল্লেখ কৰিব খুজিছো জাতি হিচাপে আমি এইবাবেই ব্যৰ্থ হৈছো কাৰণ বানপানীৰ সমস্যাটোৰ সৈতে জাতিটোৱে যোৱা বছৰ কেইটা যুঁজিছে জাতিটোৰ লোকচান হৈছে কিন্তু এই যিসকল ৰাজনৈতিক নেতা এনে বহু ৰাজনৈতিক নেতা আছে যাৰ সমষ্টিত আজি বানপানী হৈ থকাৰ পাছত তেওঁ থাইলেণ্ডত নিজৰ পুতেকৰ উপনয়ন পাতিব গৈছে ভাবকচোন আম্বানীয়ে নিজৰ ল'ৰাৰ ডেষ্টিনেশ্যন ৱেডিং পাতে অসমৰ বিধায়কে ডেষ্টিনেশ্যন উপনয়ন পাতে এই মানুহবোৰ এনেধৰণৰ নিৰ্দয় এনেধৰণৰ কোনো অনুভূতি নথকা মানুহ থকাৰ বাবেই ৰাজনৈতিক ক্ষেত্ৰখনত থকাৰ বাবে প্ৰশাসনিক ক্ষেত্ৰখনত থকাৰ বাবেই এই ঠিকাদাৰবোৰ যিসমূহে মথাউৰি নিৰ্মাণ কৰে তেওঁলোকৰ সেই বেপৰুৱা স্বভাৱৰ বাবেই আজি বহুতৰ ঘৰখন উকি গৈছে বহু আজি আশ্ৰয় শিবিৰত আছে শিশুসকলে শিশু খাদ্য নাই পোৱা বহুতে নিজৰ মৰমৰ ঘৰখন এৰি আহিব লগা হৈছে এয়া বাস্তৱ আৰু আটাইতকৈ দুখ লগা কথা হৈছে স্বাধীনতাৰ চৌসত্তৰ বছৰ পাছতো এই বাস্তৱৰ সৈতে জাতিটোৱে আজি যুঁজি থাকিব লগা হৈছে গুৱাহাটীৰ কথা পাতো গুৱাহাটীতে মই ডাঙৰ হৈছো মই আপোনালোকক কব পাৰো গুৱাহাটীত কৃত্ৰিম বানপানীয়ে আজিও যি ভয়ংকৰ পৰিৱেশ লয় এয়া আমাৰ আটাইৰে বাবে কিন্তু লাজৰ কথা এই ধৰণৰ পৰিৱেশ এটা গুৱাহাটীৰ দৰে এখন মহানগৰ এইবাৰ ডিব্ৰুগড়ত যিটো অৱস্থা হৈছে এই কথাবোৰ আমি মুকলিকৈ পাতিব নালাগেনে ডিব্ৰুগড় গুৱাহাটী এখনো চহৰ এইবাৰ বাছি যোৱা নাই গুৱাহাটীক বাৰে বাৰে স্মাৰ্ট চিটি কৰাৰ কথা আহে গুৱাহাটীক স্মাৰ্ট চিটি হিচাপে গঢ়ি তোলাৰ কথা কয় যে গুৱাহাটী উত্তৰ পূবৰ কেন্দ্ৰবিন্দু হব কিন্তু সেই গুৱাহাটীত ৰাতি দেউতাকৰ সৈতে যোৱা শিশুগৰাকী যেতিয়া উন্মুক্ত নলাত পৰি মৃত্যুবৰণ কৰে মৃত্যু হৈছে নে সেয়াও আমি এতিয়ালৈকে নাজানো তেওঁক বিচাৰি পোৱা যোৱা নাই এই ধৰণৰ পৰিৱেশ এটা যদি গুৱাহাটীৰ দৰে চিটিত হয় চহৰত মহানগৰত হয় তাৰ পাছত আমাৰ লাজ আমাৰ যদি লাজ নেলাগে আমাৰ যদি গা নলৰে আমাৰ কেতিয়া লৰিব আমি যে স্মাৰ্ট চিটিৰ কথা পাতো স্মাৰ্ট চিটি গঢ়ি তোলাই গঢ়ি তোলাৰ কথা পাতো কিন্তু বাস্তৱ সত্যটো এয়াই যে গুৱাহাটীত স্মাৰ্ট চিটি কৰাৰ সলনি কৃত্ৰিম বানপানীৰ সমস্যাটোৰ সৈতে যুঁজাৰ আজি সময় আহিছে এই ক্ষেত্ৰত আমি নিজকো স্বীকুটি চোৱাৰ কথা আছে নিজক এইবাবে স্বিকুটি চাব লাগিব নৰ্দমা জাবৰ জোঁথৰ এই আটাইবোৰ পৰি আমি যেনেকে ভাল পাওঁ নিষ্কাশন কৰিব লাগে বুলি কৈ তেনেকৈ ভাল পাওঁ কিন্তু আমি বাস্তৱত নকৰোঁ আমাৰো ভুল আছে কিন্তু সেই বুলিয়েই চৰকাৰখনৰ যিটো দায়িত্ব কৃত্ৰিম বানপানী সমস্যাটোৰ সৈতে চিৰিয়াছলি কাম কৰাৰ যিটো দায়িত্ব সেই দায়িত্বটো ইমান বছৰে ৰূপায়ণ নকৰাৰ বাবেই আজি এই পৰিস্থিতি আমি দেখিছোঁ উন্মুক্ত নলা গুৱাহাটীৰ দৰে চহৰ এখনত যদি থাকে তাক যদি সেই যিজন ঠিকাদাৰে নলাটো নিৰ্মাণ কৰে তেওঁ যদি ঢাকি থকাৰ ঢাকি ৰখাৰ ব্যৱস্থা নকৰে তেতিয়াতো এই দুৰ্ঘটনা হ'বই সেই পৰিস্থিতিবোৰ মোকাবিলা কৰাৰ বাবে গুৱাহাটীৰ মহানগৰ প্ৰশাসন আৰু লগতে চৰকাৰখন যে সচে সচেতন হোৱাৰ প্ৰয়োজন আছে সেই কথা আমি পতাৰ দৰকাৰ আছে এইবাবে এই কথাবোৰ পতাৰ দৰকাৰ আছে কাৰণ আমাৰ প্ৰজন্মটোৱে যেতিয়াৰ পৰা অসমত জন্ম হৈছো আমি বানপানী দেখিছোঁ কিন্তু আমাৰ আগৰ প্ৰজন্মবোৰে তেওঁলোকেও সেই একেই পৰিস্থিতিৰ মোকাবিলা কৰিব লগা হৈছিল তাৰ পাছতো ৰাজনৈতিক নেতাসকলে অসমৰ ভাৰতৰ এনে কোনো ৰাজ্য নাই যিখন ৰাজ্যত সকলোতে বানপানী হয় কিন্তু সকলোতে বানপানী নিয়ন্ত্ৰণো কৰা হয় সকলোতে বানপানীক চিৰিয়াছলিও লোৱা হয় বছৰৰ পাছত বছৰ ইমান কৃষিভূমি ইমান জীৱ জন্তু ইমান মানুহ বানপানীৰ বাবে ভাৰতৰ কোনো ৰাজ্যক হেৰুওৱা নাই আৰু সেইবোৰ দেখি আন ৰাজ্যত হোৱা হলে কেন্দ্ৰই এইদৰে হাত কাপতি বহিও থকা নাই যিটো আটাইতকৈ ডাঙৰ কথা যিটো আটাইতকে মূল কথা মূল কথাটো হৈছে যিটো সময়ত ভাৰতৰ আন ৰাজ্যত এনে বিপদ হলে আমি কেন্দ্ৰৰ সচেতনতা দেখো কেন্দ্ৰ সজাগ হোৱা দেখো অসমৰ ক্ষেত্ৰত আমি নেদেখো অসমত ঊনৈশশ চৌৱন্ন চনৰ পৰা বানপানী হৈছে বিদংসী বানপানী হৈছে প্ৰত্যেক বছৰ যি দলৰে চৰকাৰ নাথাকক কংগ্ৰেছ বিজেপি আমি কেৱল আৰু কেৱল কেন্দ্ৰৰ পৰা যি সময়ত আন ৰাজ্যত বানপানী হলে হেলিকপ্তাৰে আমি বানপানী চাবলৈ যোৱা দেখো কেন্দ্ৰীয় মন্ত্ৰীসকলক যোৱা দেখো অসমত আমি দেখিছোনে প্ৰধানমন্ত্ৰীগৰাকীক আমি এবাৰো অসমত দেখিছোনে গৃহমন্ত্ৰীগৰাকী আহিছেনে অসমৰ আজিৰ যি অৱৰ্ণনীয় পৰিস্থিতি ভাৰতৰ আন ঠাইত যদি এই পৰিস্থিতি হলহেতেন প্ৰত্যেকটো ৰাষ্ট্ৰীয় সংবাদ মাধ্যম তাত ব্যস্ত থাকিলহেতেন নেতাসকলে তাত লানি নিচিকা সোধ বলহেতেন কিন্তু অসমত পঞ্চাশজন মানুহৰ মৃত্যু হোৱাৰ পাছতো হেজাৰ হেজাৰ কৃষিভূমি নষ্ট হোৱাৰ পাছতো হেজাৰ জীৱ জন্তুৰ নষ্ট হোৱাৰ পাছতো গুৱাহাটীৰ দৰে অঞ্চল ডিব্ৰুগড়ৰ দৰে অঞ্চল বানত বুঢ়ী থকাৰ পাছতো আজিলৈকেতো আমি কাকো দেখা নাই এই নেতাসকলৰ কেতিয়া গাত লৰিব সেইটোৱে আটাইতকৈ ডাঙৰ প্ৰশ্ন বানপানী হলে লোকচান আপোনাৰ মোৰ গুৱাহাটীত মহানগৰত মই ডাঙৰ দীঘল হৈছো মহানগৰত মই এনেকুৱা বানপানী দেখিছো নলা আৰু ৰাস্তা সমান হৈ যাব তাৰ পাছত আপুনি সেই মহানগৰত কিদৰে খোজ কাঢ়িব সেই সময় ময়ো পাৰ হৈ আহিছো মই দেখিছো এই ধৰণৰ এক পৰিস্থিতি গুৱাহাটীত হোৱাৰ পাছত অসমত হোৱাৰ পাছত প্ৰত্যেক বছৰ অসমত কোটি কোটি টকা বানত হেৰুৱাৰ পাছত বানপানীৰ সমস্যাটোক লৈ আমি কেতিয়া চিৰিয়াছলি কাম কৰিম আমাৰ ৰাজনৈতিক নেতাসকলৰ কেতিয়া গা লৰিব এই কথাবোৰ পতাটো বৰ প্ৰয়োজনীয় হৈছে এইবাবে প্ৰয়োজনীয় হৈছে এই সমস্যাটো অসমৰ ইতিহাসৰ সৈতে সদায় সংলগ্ন হৈ থাকিবনে অসমৰ প্ৰত্যেকটো প্ৰজন্মই অসমৰ বানপানী ৰচনাখন পঢ়িব লাগিব নেকি আমাৰ বাবে আমি বিজ্ঞান প্ৰযুক্তিত ইমান আগবাঢ়ি যোৱাৰ পাছতো জাতিটোৱে যে ইমান বছৰ হোৱাৰ পাছতো সমস্যাটোৰ সৈতে যুঁজিব পৰা নাই জাতিটোৰ সামগ্ৰিক ব্যৰ্থতা এয়া নহয়নে ৰাজনৈতিক নেতাসকলক বাৰু আমি ইমান সময় দুখ দিলোঁ কিন্তু জাতিটোৱে এই গোটেই সমস্যাটোৰ সৈতে যুঁজাৰ বাবে সামগ্ৰিক ব্যৱস্থা যে তৈয়াৰ কৰিব নোৱাৰিলোঁ তেওঁলোকতো আমাৰ সমাজখনৰ পৰাই গৈছে মুখ্যমন্ত্ৰীসকল প্ৰধানমন্ত্ৰীসকল গৃহমন্ত্ৰীসকল মন্ত্ৰীসকল আমাৰো জানো তাত দুৰ্বলতা নাই আশা কৰিম এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে গোটেই কথাটো চিৰিয়াছলি ভাবিব নিজৰ ঘৰখনত বানপানী নহ'লেও বানপানীত আজি আশ্ৰয় শিবিৰত থকা এই শিশুবোৰৰ কথা ভাবি বৃদ্ধসকলৰ কথা ভাবি নিজৰ ঘৰখন এৰি থৈ অহা মানুহজাকৰ কথা ভাবি আৰু বিশেষকে যিসকল গুৱাহাটীৰ মানুহে ভিডিঅ'টো চাইছে কালি ৰাতি এই যিগৰাকী পিতৃয়ে নিজৰ সন্তানক নলাত এৰি থৈ আহিব লগা হৈছে ৰাতিপুৱা তেওঁ নলাত বিচাৰিছে কোনো প্ৰশাসনৰ মানুহ যোৱা নাই নিজে গৈ নলাত সাঁতুৰি নাদুৰি নিজৰ ল'ৰাটোক বিচাৰিছে এই ছবিবোৰ যিসকল মানুহে দেখিছে আপোনালোক আটাই কিন্তু কথাটো ভাবক এইবাবে ভাবক কাৰণ এই সমস্যাটো জাতিটোৰ ইতিহাসৰ সৈতে জড়িত জাতিটো যেতিয়াৰ পৰা জন্ম হৈছে অসম নামৰ ৰাজ্যখন ভাৰতৰ ভূমিত যেতিয়া আহিছে তেতিয়াৰ পৰা আমি সমস্যাটোৰ সৈতে যুঁজিছো আমি সমাধান কৰিব পৰা নাই আৰু এনেদৰেই যদি এই সমস্যাটো থাকে অসমীয়া মানুহে যিমানেই উন্নতি নকৰক কিয় অসমৰ সাত শতাংশ কৃষিভূমি এতিয়ালৈকে আমি বানপানীত হেৰুৱাইছো ছিকিমৰ দৰে ৰাজ্য এখনৰ আধা আমি বানপানীত ইতিমধ্যে উটুৱাই দিছো আমি বহুতে প্ৰত্যেক বছৰ কোটি কোটি টকা হেজাৰ কোটি টকা বানপানী হেৰুৱাও চল্লিশ শতাংশ অঞ্চল বানপানীত আমাৰ আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে এনে এখন ৰাজ্যত বানপানী সমস্যাটোক যদি আমি চিৰিয়াছলি নলওঁ এই ক্ষেত্ৰত যদি চৰকাৰে এই যিবোৰ চামিত আমি বাৰে বাৰে আয়োজন কৰোঁ দুহেজাৰ সোতৰত কৰা হৈছিল কোটি কোটি টকা হেজাৰ কোটি টকা প্ৰধানমন্ত্ৰীয়ে দিম বুলি কৈছিল নিদিলে এই ধৰণৰ কাৰ কাৰ চাজি যদি বানপানীৰ সমস্যাটোক লৈ কেৱল নিৰ্বাচনত চলে আমি কিন্তু বানপানী সমস্যাটো সমাধান কৰিব নোৱাৰিম আৰু জাতিটোক বচাইও ৰাখিব নোৱাৰিম এই কথাবোৰ মুকলিকে পতা দৰকাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কালি মাজুলীত গৈ এটা বক্তব্য দিছে যে তেওঁ ইতিমধ্যে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত যিবোৰ মথাউৰি ভাঙিছে চতুৰ্থ পৰ্যায়ৰ বানপানী অহাৰ আগত সেই মথাউৰিবোৰ নিৰ্মাণ কৰিব আদৰণীয় কথা মুখ্যমন্ত্ৰীগৰাকীয়ে যি ধৰণৰ তৎপৰতা দেখুৱাইছে এয়া যদি বাস্তৱত ৰূপায়িত হয় আমি তাক সমৰ্থন জনাম কিন্তু মূল কথাটো হৈছে অসমৰ প্ৰত্যেকজন ঠিকাদাৰ অসমৰ প্ৰত্যেকজন মন্ত্ৰী আৰু বিশেষকে উপনয়ন পাতিবলৈ ডেষ্টিনেশ্যন উপনয়ন পাতিবলৈ যোৱা এই বিধায়কসকল এই সময়ছোৱাত কিন্তু বাদাক প্ৰান্ত ৰাইজৰ কাষত থকাটো জৰুৰী সংগঠনসমূহ থকাটো জৰুৰী কাৰণ এই মানুহজাকক যদি আমি এৰি দিওঁ এইদৰে নিজৰ নিথৰুৱা হৈ পৰা মানুহজাকক যদি এৰি দিওঁ জাতিটোৱে কিন্তু সঁচাকৈ মানুহৰ আগত মুখ ওলোৱাব নোৱাৰা হ'ম শেষত এটা কথাই আহ্বান জনাব বিচাৰো যিসকল ৰাষ্ট্ৰীয় দলৰ প্ৰতিনিধি অসমত আছে আপোনালোকে যি দলৰে চৰকাৰ নগৰক কিয় আপোনালোকে যাকে সমৰ্থন নকৰক কিয় দিল্লীক কিন্তু কথাবোৰ শুনিবলৈ বাধ্য কৰাব লাগিব আপুনি মই কৰাব লাগিব এইবাবে কৰাব লাগিব মহাৰাষ্ট্ৰত বানপানী হ'লে যদি এইটো ৰাষ্ট্ৰীয় খবৰ হয় কৰ্ণাটকত হ'লে যদি ৰাষ্ট্ৰীয় খবৰ হয় গুজৰাটত হ'লে যদি হয় অসমত পঞ্চাছজন মানুহ মৃত্যু হোৱা বানপানীটো হোৱাৰ পাছত সেয়াও ৰাষ্ট্ৰীয় খবৰ হ'ব লাগিব প্ৰধানমন্ত্ৰীয়ে তাক লৈ কথা ক'ব লাগিব আৰু যদি তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য বুলিয়েই অসমক লৈ কথা নকয় অষ্টলক্ষ্মী অষ্টলক্ষ্মী বুলি চিঞৰ বাকৰ কৰি ফুৰাৰ অধিকাৰ তেওঁৰ কিন্তু নাথাকিব আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে পৰৱৰ্তী ভিডিঅ'সমূহৰ বাবে আন্তৰিকতাৰে বাট চাব ধন্যবাদ